প্ৰিয় দৰ্শকসকল, আজি মই আপোনালোকলৈ লৈ আহিছোঁ ৰঙালাও আগৰ এক সুন্দৰ ৰেচিপি। গতিকে আমি ৰঙালাও আগ বুটলিবলৈ প্ৰথমে যাওঁ হওক আমাৰ সৰু বাৰীখনলৈ। এয়া দেখিছে আমাৰ বাৰীৰ সৰুকে তৰা ৰঙালাও গছ। ইয়াৰ পৰা এতিয়া আমি সতেজ ৰঙালাও আগ সংগ্ৰহ কৰিম। আপোনালোকে বজাৰৰ পৰাও সংগ্ৰহ কৰি ল'ব পাৰে, কোনো কথা নাই। ইয়াৰ পৰা বিভিন্ন ধৰণৰ ৰেচিপি বনাব পাৰি, যেনে পকৰি বনাব পাৰিব, চাটনি বনাব পাৰিব, সৰিয়হ দিয়া বনাব পাৰিব। সেইবোৰ আপোনালোকৰ মাজলৈ মই অতি সোনকালে লৈ আহিম। আপোনালোকে এতিয়া মই অতি সহজ উপায়েৰে এটা ৰেচিপি বনাই আপোনালোকৰ মাজলৈ আনিম। নমস্কাৰ, মই নিহা দত্ত। আপোনালোকে চাই আছে ছ'চিয়েল মিডিয়া জাৰ্ণালিজিমৰ পাকঘৰ। আমি ইয়াত বিভিন্ন ধৰণৰ ৰেচিপি আপোনালোকৰ মাজত প্ৰকাশ কৰি যাবলৈ চেষ্টা কৰিম। এতিয়া আহকচোন আজি ৰেচিপিটোলৈ আমি আগবাঢ়োঁ। এয়া প্ৰায় 250 গ্ৰাম ৰঙালাও আগ আছে আৰু এয়া প্ৰস্তুত কৰিবৰ বাবে আমি লৈছোঁ এটা ডাঙৰ সাইজৰ আলু আৰু এয়া শুকান জলকীয়া 3টা আৰু আন্দাজ মতে নিমখ দিব আৰু নহৰু 9 ফুটা আছে আৰু আন্দাজ মতে হালধি দিব। এই ৰঙালাও আগৰ এই আহবিলাক এনেদৰে গুচাই ল'ব লাগিব। এনেদৰে ধুনীয়াকৈ গুচাই ল'ম আমি। এইবোৰ আমি এটা ধুনীয়াকৈ গুচাই লৈছোঁ। তাৰপিছত এতিয়া মিহি মিহিকৈ কুটি দিম। এইখিনি কটা হৈ গৈছে। এতিয়া ইয়াত আমি আলুখিনিও কুটি ল'ম। নহৰু কেইফুটাও এনেকৈ সৰু সৰুকৈ কাটি ল'ম। এয়া এনেকৈ কাটি ল'ম। এই জলকীয়াটো ঠাৰি গুচাই পানি এনেকৈ দুভাগ কৰি ল'ম। আপোনালোকে নহৰুটো খুন্দিও দিব পাৰে, মই কাটি দিছোঁ। ইতিমধ্যে আমাৰ এয়া প্ৰস্তুত হৈ গ'ল। এতিয়া আমাৰ তেলত দিব পৰা হৈয়ে গ'ল। এয়া কেৰাহী গৰম হ'ল। এতিয়া আমি ইয়াত তেল দিছোঁ। এয়া তেল এয়া তেলখিনি গৰম হ'ল। ইয়াত আমি এতিয়া নহৰু আৰু জলকীয়াখিনি দি দিম। এইখিনি অকণমান ব্ৰাউন কালাৰ হোৱাকৈ ভাজি দিম। দেখিছে ব্ৰাউন কালাৰ হৈছে অলপ অলপ। এতিয়া আমি ইয়াত এই শাকখিনি দি দিম। ইয়াত দি দিম এতিয়া সেয়া আন্দাজ মতে দিব। এয়া হালধি দিছোঁ। এয়া আপোনালোকে দেখিছে ইয়াত আমি কোনো ধৰণৰ মছলা ব্যৱহাৰ কৰা নাই। এতিয়া আমি এইখিনি অলপমান হিলাই পিনি 2-3 মিনিটৰ কাৰণে ঢাকি থ'ম। মাজে মাজে অলপমান হিলাই থাকিব। চাব আলু সিজিলে নে নাই। আলু সিজিলে হৈ যাব আৰু। আকৌ মই ঢাক মাৰি দিম।
এয়া ঢাক মাৰি আপোনালোকে গেছটো সিমত ৰাখিব আৰু মাজে মাজে অলপমান হিলাই থাকিব ইয়াত পানী দিয়াৰ কোনো প্ৰয়োজন নাই ৰঙলা আগৰ পৰা কাৰণ পানী ওলায়ে এটাত আলুখিনি সিজাত সহায় কৰে আমাৰ ৰঙলা প্ৰায় ৰেডি হ'লে এতিয়া আমি পৰিবেশন কৰিব পাৰিম এয়া আমাৰ ৰঙলা প্ৰায় ৰেডি হৈ গ'ল এয়া চাওক এয়া আলুবোৰ সিজিলে এয়া ধুনীয়াকৈ আলুবোৰ সিজিলে এতিয়া আমি পৰিবেশন কৰিব লাগিব আপোনালোকে ভাতৰ লগতো পৰিবেশন কৰিব পাৰিব ৰুটিৰ লগতো পৰিবেশন কৰিব পাৰিব এয়া আমাৰ ৰেচিপি ৰেডি হৈ গ'ল ইয়াত কেইটামান বুট দি দিলেও ভাল লাগে ভাজোতে আপোনালোকে কেইটামান বুট দি দিব তেনেকৈ খাবলৈ বহুত ভাল লাগে আৰু কোনোৱে যদি এইটো ৰেচিপি ট্ৰাই কৰা নাই ঘৰত এবাৰ হ'লেও ট্ৰাই কৰিব আৰু কেনেকুৱা পালে আমাক কমেণ্ট বক্সত জনাব আপোনালোকে কেনেকুৱা ধৰণৰ ৰেচিপি আমাৰ পৰা বিচাৰে সেয়া জনাব কমেণ্ট বক্সত আজিলৈ আহিছোঁ ধন্যবাদ